মাক সুধো মই ফালি নাথাকো গম পালি সুন্দৰী বুলি, কেলা তোৰ নিচিনা ৰেণ্ডাটোৰ লগত নেলাগো গম পালি নহয়, চুদেল কেলা তোৰ নিচিনাত ন গুটি কাটি হাতত দিম, কেলা পিউবাৰ্টি তই এটেইন কৰিলি নে গেইন কৰিলি নে নাই কৰা সেইটো কচোন, কেলা তোৰ নিচিনাটো মুখত কুকুৰে হাত মাৰি মালপানী নেপেলাই গম পালি নাই, মই ভাৰ্জিন হয় নহয় তোক কিয় লাগে, তোৰ বাপেৰে চুধিছিলেহি নেকি মোক, কেলা মাৰক কেলা 10টাই চুধিছে, বান্ধি থবি কেলা সেইজনীক মাৰক কেলা, তোৰ মাৰক কেলা 10টাই চুধি থাকে বাপেৰ যেতিয়া নাথাকে গম পালি নহয়, চুটমাৰণি কেলা তই জানো কাৰ পাপৰ ফলত জন্ম হ'লি নহয়, তোৰ মাৰ বাপেৰে আজি কণ্ডম পিন্ধাহেঁতেন তোৰ নিচিনা এটা অযথা জন্ম নহ'লহেঁতেন গম পালি, কেলা উপপাত তললৈকে নিজক চাইছ, কেলা আনফাৰ্টিলাইজ স্পাৰ্ম কেলা মাক চুদাই, মাক চুধো মই ফালি নাথাকো গম পালি।